শ্রীমতী টিঙ্কি বর্মন। মই এটা কবিতা বিষয়ে কৈম। কবিতাটোৰ নাম আই। কবিতাটোৰ কবিৰ নাম গণেশ গগৈ। অসম অসম ও অসম জন্মভূমি তীৰ্থ ঠাই ধন্য আমাৰ জন্ম জননী পূৰ্ণ পদৰ পৰশ পায়। গুণৰ অসম নহয় নহ'ব আই তৈ ৰূপৰ অসম নহ'ব উজ্জ্বলা সুফলা শস্য শ্যামলা চেনেহে চিকুণি নহ'ব ধন্য ধন্য ধাৰণাই বিচাৰি নাপায় বিচাৰি নাপায় কল্পনাই ৰূপ জননী তই নিপমা গুণতে যে তোৰ তুলনা নাই সৰ্গ বিচাৰি নাপাওঁ জননী আৰু যে সৰ্গ নাই তোৰ তোৰ আমাৰ তোৰে আমাৰ চিৰধাৰণা চিৰলক্ষ্য ঠাই তোৰ চৰণ ধূলি সানি আনি তোৰেই পদজল এচলু এচকু ঠাই তোৰ কলাতেই মদিন দুচকু শেষত ভকতি ভতিমা গায়। নমস্কাৰ।